Hello students, this is Nurul Amin, your English teacher. Tumalake yat nisa dekhisa moi tinita word likhisu, verb, tense aru sentence. Aru ei jitu class mai aji koribole goi asu, etu enekua ta class jitu class e hoyto bahut khini kotha amak koi dibo ba jitu class ot ami bahut khini important kotha janibole parim. Moi likhisu verb, tense aru sentence. Egeta moi English grammar or main topic buli asalte yat aji discuss korim buli ei class tu arambho korisu. Before going to learn English grammar, ingreji grammar hikibuloi joar agote ami ei tinita bostur bikhoye oti honkale aru oti bhalke jonatu dorkar. Amar loraswali bilakor ei tinita bostur concept tu bohut kom thake aru sei karone teoloke পিছলৈ বিভিন্ন ধৰণৰ ইংলিছ গ্ৰামাৰৰ টপিক বিলাক বা বিভিন্ন ধৰণৰ ল্যাংগুৱেজৰ যিটো ষ্ট্ৰাকচাৰ বা ষ্ট্ৰাকচাৰেল যিবিলাক প্ৰব্লেম সেইবিলাক ফেচ কৰে আমি সকলোৱে ভাৰ্বটোৰ বিষয়ে শুনি আহিছোঁ কিন্তু যেতিয়া কাৰোবাক ডিটেইলছ কি সোধা হয় যে ভাৰ্ব কি বস্তু তেওঁলোকে জানে বেছিভাগ ল'ৰা ছোৱালীয়ে এটা উত্তৰ দিয়ে যি পদে কোনো কাম কৰা বা হোৱা বুজে তাকে ভাৰ্ব বুলি ডেফিনেশ্যন বাট মই কৈছোঁ বাৰে বাৰে যে ডেফিনেশ্যন এণ্ড ৰুল ডাজেণ্ট imply or doesn't say that we know everything. Tense বুলি ক'লে বহুতে ক'ব বিচাৰে যে টেন্স তিনিটা আছে ইহঁতৰ আকৌ ভাগ আছে বহুত চেণ্টেন্স বুলি ক'ব বহুতে ক'ব বিচাৰে যে দুটা বা তাতকৈ অধিক শব্দ লগ লাগি এটা চেণ্টেন্স হয় কিন্তু সেইটো বস্তু মই ক'বলৈ আচলতে এই টপিকটো মই লোৱা নাই মই কি কাৰণত লৈছোঁ যে আমি যেতিয়া ইংৰাজী গ্ৰামাৰ আমি শিকিব বিচাৰোঁ চবেই বহুত কষ্ট কৰে পিছলৈ বহুত ল'ৰা ছোৱালীয়ে বিচাৰে কিন্তু তেওঁলোকৰ যিটো বেচিক ষ্ট্ৰাকচাৰ যিটো ফাউণ্ডেশ্যন অফ ইংলিছ গ্ৰামাৰ এই তিনিটা বস্তু যদি আচলতে থাকে মেইনলি বহুত আছে ইম্পৰ্টেণ্ট বস্তু মেইনলি এইকেইটা বস্তু যদি আমাৰ কনচেপ্টটো ক্লিয়াৰ থাকে তেতিয়াহ'লে কিন্তু আমাৰ বহুত সুবিধা হয় মই থুলমূলকৈ আজি ক'ম পিছত মই প্ৰতিটো টপিকৰে এটা এটা ক্লাছ ল'বলৈ চেষ্টা কৰিম ভাৰ্ব মানে আমি কি বুজোঁ ভাৰ্ব এটাই কি বুজে একচন বুজে অ'কে একচন একচন বা এক্টিং ৱৰ্ড একচন অৰ ষ্টেট বুজায় অ'কে ষ্টেট মানে কি অৱস্থা একচন মানে হৈছে কাম অ'কে মই অসমীয়াতে লিখিছোঁ আৰু ষ্টেট মানে হৈছে অৱস্থা এতিয়া কাৰ অৱস্থা বা কাৰ কামৰ বিষয়ে বুজায় ছাবজেক্টৰ অৱস্থা বা ছাবজেক্টৰ একচনৰ বিষয়ে বুজায় চাপ'জ মই এটা চেণ্টেন্স লিখিলোঁ যে হি প্লেইজ ক্ৰিকেট অ'কে ইয়াত কোনটো শব্দই একচন বুজাইছে ক্ৰিকেট খেলি থকাটো একচন বুজাইছে এতিয়া মই যদি কওঁ হি ইজ আ ষ্টুডেণ্ট অ'কে এইটো ষ্টেট ভাৰ্ব অ'কে এইটোৱে কিবা এটা একচন বুজাইছে কিন্তু এইটোক আমি যদি আমি ডিফাইন কৰিবলৈ চাওঁ ষ্টেট অ'কে চ' ভাৰ্বে তাৰমানে কাম আৰু অৱস্থাৰ বিষয়ে বুজায় এতিয়া ভাৰ্বৰ বিভিন্ন ভাগ আছে মেইন ভাৰ্ব আছে অক্সিলিয়াৰী ভাৰ্ব আছে ফিনিট ভাৰ্ব আছে নন ফিনিট ভাৰ্ব আছে ট্ৰেঞ্জিটিভ ইনট্ৰেঞ্জিটিভ এইবিলাক বিভিন্ন আছে মই এই গোটেই কথাখিনি এটা ক্লাছত ল'বলৈ মই চেষ্টা কৰিম অকল ভাৰ্বৰ টপিক লৈ আজি মই তোমালোকক এইকাৰণেই এইখিনি কথা কৈছোঁ তোমালোকে গ্ৰামাৰ বুকতে হওক বা কাৰোবাৰ সহায়লৈ হওক এই তিনিটা বস্তুৰ বিশেষকৈ একদম আঁতি গুৰি মাৰি যাতে চকুৰ সন্মুখত এনিটাইম ভাহি থাকে যে এটা চেণ্টেন্স কৰাৰ লগে লগে পটককৈ গম পাবলৈ যাব এই ভাৰ্বটো ভি ওৱানত আছে অ'কে আমি ভাৰ্বৰ ভি ওৱান ভি টু ভি থ্ৰী ভি ফ'ৰ এই বস্তুবিলাক একদমকৈ জানিব লাগিব আমাৰ ভি ওৱান মানে হৈছে প্ৰেজেণ্ট টেন্স ভি টু মানে হৈছে পাষ্ট টেন্স ভি থ্ৰী মানে হৈছে পাষ্ট পাৰ্টিচিপল আৰু ভি ফ'ৰ মানে হৈছে প্ৰেজেণ্ট পাৰ্টিচিপল এই বস্তুবিলাক এটা ভাৰ্বৰ মই চাপ'জ এটা এক্সাম্পল ল'লোঁ ডুটো যদি আমি লওঁ ডুৰ আকৌ ডাজো থাকিব ভি ওৱানত অ'কে ৰুট ফৰ্ম থাকে এটা থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰৰ লগত ব্যৱহাৰ হয় ডুৰ ডিড হ'ল এইটো এইবিলাক বস্তু জানিবলৈ নেৰেশ্যন হওক ভইচ চেঞ্জ হওক এই গোটেই কথাবিলাক কাৰণ ইংলিছত হাজাৰ হাজাৰ লাখ লাখ ভাৰ্ব আছে যিমানেই লেংগুৱেজ জানিম সিমানেই আমি ভাৰ্বৰ বিষয়ে আমি পৰিচয় বেছিকৈ হৈ থাকিম গতিকে ভাৰ্বৰ কনচেপ্টটো একদম ক্লিয়াৰ কৰিব তোমালোকে চেষ্টা কৰিবা তোমালোকৰ ঘৰত যাৰ গ্ৰামাৰ বুক যিয়ে আছে অ'কে যি গ্ৰামাৰ বুকে আছে তাত এইকেইটা বস্তু পাবাই বেলেগ নাপালেও অ'কে চ' ভাৰ্ব হৈছে এটা এক্টিং ৱৰ্ড ই ছাবজেক্টৰ একচন বুজায় ছাবজেক্টৰ ষ্টেটৰ বিষয়ে কয় অৱস্থাৰ বিষয়ে কয় ইয়াৰ চাৰিটা ফৰ্ম থাকে অ'কে বাকী ডিটেইলছখিনি মই আকৌ বেলেগ এটা ক্লাছত লৈ আহিম মই থুলমূলকৈ এইখিনি তোমালোকক জাষ্ট এটা আইডিয়া দিয়াৰ কাৰণেহে মই এইখিনি কৈছোঁ অ'কে এতিয়া কথাটো হ'ল যে ভাৰ্ব আৰু টেন্সৰ সদায় এটা সাংঘাতিক সম্পৰ্ক আছে দে হেভ এ ষ্ট্ৰং ৰিলেশ্যন অ'কে ষ্ট্ৰং ৰিলেশ্যন আমি কেনেকৈ এক্সপ্লেইন কৰিব টেন্স মানে কি টেন্স মানে বেচিকেলি হৈছে টাইম টেন্সে কি বুজায়
এটা সময় বুজায় কার সময় বুজায় ভার্বটোৰ সময় বুজায় ওকে আৰু হেই ভার্বটো কাৰ লগত ৰিলেটেড সাবজেক্টটোৰ লগত ৰিলেটেড তো ডেফিনেটলি ইন্টারকানেক্টেড আমি যেটা সেন্টেন্স এটা লিখিলো সব সেন্টেন্স আমি জানো এটাতকে বেছি শব্দ লগ লাগি আমি সেন্টেন্স বুলি আমি কও কিন্তু এটা শব্দ এটা বাক্য হব পাৰে ওকে আমি সাপোজ এটা সেন্টেন্স লিখিলো যে মাই ফাদার ইজ এ টিচার ওকে মই কিয় ইম্পর্টেন্ট বুলি কৈছো এই তিনটা বস্তু সাপোজ মাই ফাদার ইজ এটা পটককে সেন্টেন্সটো কব পাৰিব লাগিব যে এই সেন্টেন্সটো টেন্স টু কি টেন্স যেটা আমি টেন্স চাম শুনাই আমি ভার্বলৈকে যাম ওকে এই সেন্টেন্সটো কি সেন্টেন্স assertive ne interrogative ne imperative ne negative sentence ne exclamatory sentence ne optative sentence ei gote bostu bilak amar lora swali bilakor ki hoy confusion hoy teoloke sentence thike porise my teoloke they know the reading skill but structure of the sentence meaning of the sentence he tu bujibole teolokor digdar hoy gike tumalok etu koisu je sentence eta porhar loge loge tumalake kobo paribo lagibo je ei sentence tu etu perfect tense বা এই সেন্টেন্সটো এটা প্ৰেজেণ্ট টেন্স বা এইটো ফিউচাৰ টেন্স এই গোটেইখিনি বস্তু তোমালোকে ক'ব পাৰিব লাগিব ক'ব কেতিয়া পাৰিবা হুৱেন ইউ হেভ দিছ নলেজ অফ টেন্স অ'কে সেন্টেন্সটো যেতিয়া এছাৰ্টিভ বুলি কওঁ তোমালোকে জানিব লাগিব যে এছাৰ্টিভ সেন্টেন্স কি হয় তাত এটা ষ্টেটমেণ্ট বা ডিক্লেৰেটিভ বুলি কোৱা হয় যে ছাবজেক্ট আৰম্ভ দিয়া হয় যে ফুল ষ্টপ এট দ্য এণ্ড ইণ্টাৰগেটিভ সেন্টেন্স কি হয় ইট ষ্টাৰ্টছ ইন অক্সিলিয়াৰী ভাৰ্ব এই বস্তুবিলাক জানিব লাগিব যেতিয়া আমি নেৰেশ্যন কৰোঁ নেৰেশ্যন কৰোঁতে ইণ্টাৰগেটিভটো এছাৰ্টিভলৈ লৈ আহিবলগীয়া হয় মই বিশেষকৈ নিজৰ ষ্টুডেণ্টছখিনিক এইটো কথা খুব কওঁ আৰু প্ৰথমতে এইখিনি কথা শিকাই লওঁ যে ভার্ব টেন্স সেন্টেন্স সেন্টেন্স এটা পঢ়োঁতে তেওঁলোকে যদি নাজানে সেন্টেন্সটো কোনটো মানে টেন্সৰ সেন্টেন্স সেন্টেন্সত ভার্বটো কোনটো সেন্টেন্সৰ ভার্বটো চেঞ্জ কৰিলে কি হ'ব চাপ'জ এই সেন্টেন্সটো মই ক'লোঁ যে এইটো ফিউচাৰ টেন্সলৈকে পৰিৱৰ্তন কৰা বা চেঞ্জ কৰা তেওঁলোকে যদি নাজানে বা তোমালোকে যদি নাজানা দেন দেয়াৰ উইল বি প্ৰব্লেম বহুতেই ইংৰাজী শিকিব বিচাৰে কিন্তু এই তিনিটা বস্তুৰ ওপৰত গুৰুত্ব নিদিয়ে ইয়াৰোপৰি আৰু বহুত কথা আছে নাম্বাৰ অ'কে নাম্বাৰ জানিব লাগিব আমি ইংলিছত অ'কে তাৰপিছত এইটো কিবা হ'ল অ'কে পাৰ্চনৰ কথা আমি জানিব লাগিব অ'কে এইবিলাকৰ কথা জানিব লাগিব অক্সিলিয়াৰী ভার্বৰ কথা আমি জানিব লাগিব মই এটা ক্লাছ তোমালোকক ল'বলৈ চেষ্টা কৰিম অক্সিলিয়াৰী ভার্বৰ ওপৰত অ'কে চ' বেছি দীঘলীয়া কৰিব বিচৰা নাই তোমালোকে এই বস্তুটো মানে এই টপিকৰ মানে যিটো মই কথা ক'লোঁ এই টপিক তিনিটাৰ ওপৰত একো কাম কৰিব নালাগে কেৱল পঢ়া আৰু বুজিবলৈ চেষ্টা কৰা তাৰপিছত ভইচ চেঞ্চ শিকিবা তাৰপিছত নেৰেশ্যন শিকিবা আমাৰ তোমালোকে এটা প্ৰব্লেম তোমালোকৰ কি হয় তোমালোকে সদায় চিলেবাছখন চোৱা যে ক্লাছ টেনত কি লাগে নেৰেশ্যন লাগিব ভইচ চেঞ্চ লাগিব কাৰেক্ট টেন্স লাগিব অকল সেইকেইটাহে পৰা ক্লাছ নাইনত চাপ'জ কি লাগিব আৰ্টিকল লাগিব ডিটাৰমিনাৰ্ছ লাগিব কিবা লাগিব টেন্স লাগিব নেৰেশ্যন লাগিব বা কুৱেশ্যন পেটাৰ্ণ লাগিব সেইকেইটা পঢ়িলে এই যে নেৰেশ্যন শিকিম যে ভইচ চেঞ্চ শিকিম বা কুৱেশ্যন পেটাৰ্ণ শিকিম টেক কুৱেশ্যন শিকিম এইকেইটা ক'ৰ পৰা আৰম্ভ হ'ব এই বস্তুকেইটা আমাৰ ক্লিয়াৰ নাথাকিলে এইবিলাক আমি একো শিকিব নোৱাৰোঁ গতিকে তোমালোকে টেন্সৰ বিষয়ে মই ভার্বৰ বিষয়টো ক'লোঁ টেন্সৰ আমাক আমি যিদৰে থ্ৰী টাইপছ আছে ইহঁতৰ আকৌ কি আছে থ্ৰী ইনটু ফ'ৰ অ'কে টুৱেল্ভ টাইপ আছে মই ইয়াত এক্সপ্লেইন কিয় কৰা নাই মই এটা ক্লাছ ল'মেই এইবিলাকৰ ওপৰত চেণ্টেন্সক আমাক ফাইভ টাইপছ অৱশ্যে আজিকালি ফ'ৰ টাইপছ বুলিও কয় অ'কে ফাইভ টাইপছ বা ফ'ৰ টাইপছে হওক এইকেইটা জানিব লাগিব এটা চেণ্টেন্স ইণ্টাৰগেটিভৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা এই বস্তুখিনি তোমালোকে ধুনীয়াকৈ ঘৰত গ্ৰামাৰ বুক সকলোৰে আছে নিশ্চয় ধুনীয়াকৈ পঢ়ি ল'বা আৰু তাৰপিছত তোমালোকে নিজেই গম পাবা যে ইংলিছ গ্ৰামাৰ উইল বি মোৰ ইজি অ'কে চ' আজি বেছি দীঘলীয়া নকৰোঁ তোমালোকে এইখিনি পঢ়িবা আৰু কিপ ফ'লোয়িং মাই চেনেল মই এইখিনি বিষয়ে ডিটেইলছ তোমালোকক ক'ম অ'কে থেংক ইউ